Hello guys, কি খবৰ? নিশ্চয় ভালে আছে। Good morning সকলোকে। স্বাগতম জনাইছো মই দীপিকাৰ মোৰ নতুনটা ভিডিঅলে। এতিয়া ইয়া মানে ঘৰৰ কাম বন কৰি আজৰি হলো। আৰু এফালে আমাৰ গোহাই গোখানিক দেখুৱাও। গোখাই গোখানি হেয়া গোখাই অকণমান খেলাই থাকিব দিছোঁ কাৰণ মই সেই কামটো কৰি লওঁগৈ এইফালে সেয়া আমাৰ মানুহজন যায় নগাঁও আৰু এইফালে গোখাই অকণমান গোখানিক এয়া খেলাই আছে ধুনীয়াকৈ ন গোখানি খেলি থাকা দেই শুন এতিয়া এয়া মোৰ কামত মই এতিয়া লাগি যাম এঘণ্টা ডেৰঘণ্টা মই এয়া কামত লাগি যাম কাৰণ এইটো কাম নকৰিলেও নহয় আৰু নিজৰ মানে হাত খৰচটোকে ওলাই থাকে এই কামটো কৰিলে গতিকে মই এই কামটো কৰি লওঁ আৰু আপোনালোকক এটা বস্তু দেখুৱাই দিওঁ মোৰ কামটো হৈছে মেচিন চিলাই এয়া দেখিছে মেচিনটো দেখুৱাই দিছোঁ আপোনালোকক আৰু কাপোৰ পেইণ্টিং কৰোঁ চাদৰ মেখেলাবোৰ পেইণ্টিং কৰোঁ এইকেইদিন মই মানে এইকেইদিনে নহয় গোখানি হোৱাৰ পৰা ইমানকৈ কৰিব পৰা নাই চাদৰ মেখেলা পেইণ্টিংটো তথাপিও মাজে মাজে কৰি থাকোঁ বাৰু সময় উলিয়াই পেলাই সেই কামটো ইমান সময় দিব পৰা নাযায় কাৰণ সেই কামটো কৰিলে একেলেঠাই লাগি থাকিব লাগে কিন্তু এয়া চাদৰ মেখেলা চিলাই কৰি থাকিলে ঘপককৈ ছোৱালীজনীয়ে কান্দিলে উঠি যাব পাৰোঁ গতিকে এই কামটো হেৰি দিয়া নাই স্ক্ৰিন পেইণ্টিংটো মানে অকণমান সময় লাগে গতিকে সেইটো কাম বেছিকৈ কৰিব পৰা নাই তথাপিও কৰি আছোঁ মাজে মাজে আৰু আপোনালোকক দেখুৱাই দিওঁ মই কোনখন মেখেলা চিলালোঁ এখন কালি চিলাইছিলোঁ এই মেখেলাখন আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে কওকচোন এখন মেখেলা বহুত ট্ৰেণ্ডিঙত আছে এই মেখেলাখন এইখন চাওকচোন যিহেতু আপোনালোক মোৰ পৰিয়ালৰ দৰে হৈছে গতিকে মোৰ প্ৰতিটো বস্তুৱে আপোনালোকৰ আগত শ্বেয়াৰ কৰিব বিচাৰোঁ এয়া দেখিছে এইখন মেখেলা মোৰ কিন্তু বহুত ভাল লাগিছে কি হ'ব এতিয়া গৰম দিন মই এনেকুৱা মেখেলাবোৰ পিন্ধিব নোৱাৰোঁ গতিকে মই ভাবিছোঁ এখন লৈ থ'ম কিন্তু গৰমত মানে পিন্ধিবলৈ অসুবিধা হয় তথাপিও ভাল লাগিছে আনক পিন্ধিলে মই বহুত ভাল পাওঁ আৰু এইফালে এযোৰ কাপোৰ চিলাবলৈ আছে এইফালে এই কাপোৰযোৰ চিলাবলগীয়া আছে এইযোৰ ৰাতি দহি গুঠিলোঁ বাৰু এয়া দহি বটি দিলোঁ ৰাতি যিহেতু কাইলৈ বিয়া আছে বিয়াত পিন্ধিব গতিকে এয়া দহি বটি দিলোঁ আৰু এতিয়া পটিটো লগাব আছে পটিটো লগাই দিম মেখেলাখন চিলাই হৈ গ'ল কালিয়ে মই চিলাই থ'লোঁ এইফালে এইফালে ইয়াত পটি লগাব লাগিব এইফালে দহি বটি দিলোঁ কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট কৰি জনাবচোন দহি বটাখিনি চাওক তেনেহ'লে চাই থাকক ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ কেনেকৈ মই চাদৰ পটি লগাওঁ তাকে আপোনালোকক অকণমান দেখুৱাই দিম নীলম যেতিয়া দীঘল কয়ুৰণি মানুহে ক'ব মোক তোমাৰ শ্ৰীমতী চিনাকি কেতিয়া হ'লা এইফালে চাওক ইয়াৰ মই এই পটিটো একেবাৰে চিলাই ল'লোঁ আৰু চিলাই লৈ পটিটো এতিয়া অকণমান এয়া মূৰটো সোমোৱাই দিছোঁ দি পেলাই এই ছাইডটো এনেকৈ দিছোঁ দি পেলাই ইয়াতে সমানকৈ ইয়াতে বহাই দিব লাগিব চাওক এখনতে মোবাইল লৈ এখনতে ভিডিঅ' কৰিবলৈ বহুতেই কষ্ট হয় তথাপিও আপোনালোকক অকণমান শ্বেয়াৰ কৰি দিছোঁ যাতে যিসকলে নতুনকৈ শিকি আছে তেওঁলোকে লগাব জানে পটিটো বহুতেই ভাবে পটি লগোৱা সহজ কিন্তু পটিটো লগাওঁতেও অলপ সময় লাগে আৰু এনেকৈ ধুনীয়াকৈ সমান চাইজত চিলাই যাব লাগিব এনেকৈয়ে ধুনীয়াকৈ মিহি কৰি ল'ব লাগে আৰু ছাইডে ছাইডে এয়া দেখিছে ইয়াৰ ছাইডে ছাইডে যাতে তলৰ কাপোৰখিনি ওলাই নাথাকে তেনেকৈ ইয়াৰ ছাইডে ছাইডে লগাই যাব লাগে আৰু মই এতিয়া চিলাই লওঁ আপোনালোকে ভিডিঅ'টো চাই থাকোঁ